নমস্কাৰ জুন্টি ভ্লগছৰ আন এটা ভিডিঅ'লৈ সমূহ বন্ধু বান্ধৱীসকলক স্বাগতম জনাইছোঁ। নগাঁও জিলাৰ ৰহা দীঘলদৰী অঞ্চলৰ কাকতি গাঁৱৰ ধননাথৰ এখন গাহৰি ফাৰ্ম। এই গাহৰি ফাৰ্মখন বৰ্তমান হৈ যোৱা যি প্ৰলয়ংকাৰী বানপানী, এই বাঢ়নী পানীয়ে এফালৰ পৰা গোটেই ফাৰ্মখন চুৰমাৰ কৰি পেলালে। কি কি ক্ষতিগ্ৰস্ত হৈছে, কেনেকৈ গাহৰিকেইটাক তেওঁ সংৰক্ষণ কৰিলে আৰু এই গাহৰিকেইটা তেওঁ বচাব পাৰিলে নে নোৱাৰিলে, গাহৰিকেইটাক কিবা উটুৱাই লৈ গ'ল নেকি বাঢ়নী পানীয়ে, সম্পূৰ্ণ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে দেখিবলৈ পাব। মাথো এটাই ৰিকুৱেষ্ট, যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই তেন্তে লাইক এটা কৰিব, আৰু যদিহে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। লগতে আপোনালোকে যিসকল নতুন বন্ধু বান্ধৱী আমাৰ এই চেনেলটো চাই আছে তেওঁলোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ একেবাৰে নাপাহৰিব। আহক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। দুইজনে এখন ভোৰ লৈ আহিছোঁ। এখন দেখা পাইছে এখন ভোৰ, আৰু এখন পলৰ ভোৰ বনাই কৰি লৈ আহি আজি আমি আছোঁ এখন সাগৰৰ মাজত। চাওক এবাৰ মই দেখাইছোঁ এখন সাগৰৰ মাজত এখন বিৰাট ডাঙৰ পথাৰ, আৰু এই পথাৰখনৰ মাজত মানে এখন সাগৰময় হৈ আছে। যি ৰূপ এইটো কোনো ডাঙৰ কথা নহয়। বৰ্তমান মানে প্ৰকৃতি আৰু মানুহৰ মাজত যুদ্ধ, দয়াময়া যুদ্ধ হৈ আছে। এইখিনি ইমান দ, লগতে এইটো কুকুৰ দেখিছানে? আহিব নোৱাৰিলে আৰু গুচি গ'ল গৈ, সি গ'লগৈ সি, আৰু নাহে আৰু। বন্ধু বান্ধৱীসকল, বৰ্তমান সমগ্ৰ অসমতে বাঢ়নী পানীয়ে যি জলমগ্ন কৰি পেলালে, আলি পদূলি ঘৰ দুৱাৰ সম্পূৰ্ণ ভাঙি চিঙি চুৰমাৰ কৰি পেলালে। সেয়েহে মই ভিডিঅ' বনাবলৈ পৰা নাছিলোঁ। বৰ্তমান পৰ্যায়ক্ৰমে এতিয়া পানী শুকাবলৈ ধৰিছে, আৰু যিমান পাওঁ ভিডিঅ'বোৰ বনাবলৈ আজিৰ পৰা ভাল ভাল ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰিম। এইখনে হৈছে ধননাথৰ গাহৰি ফাৰ্ম, আৰু এই ৰাস্তাটো গাহৰি ফাৰ্মলৈ যোৱা ৰাস্তা হয়। প্ৰায় 1 ফুটমান মাটি উঠাই দিছিলে, বাঢ়নী পানীয়ে সম্পূৰ্ণ উটুৱাই লৈ গুচি গ'ল। আৰু বৰ্তমান নেটবোৰ মানে যদিও মানে বেয়া হৈছে, কিন্তু ইমান এটা ফটা চিটা হোৱা নাই, কিন্তু তথাপিতো নেটবোৰ চলি থাকিব পৰা হৈ আছে। আৰু এতিয়া আপোনালোকক মই দেখুৱাব খুজিছোঁ এই নেটবোৰ মানে বহুত কষ্ট কৰি তেওঁ মানে সজাই পৰাই লৈছিলে। আৰু এইটো হৈছে মানে গা ধোৱা, এইটো এটা মানে হেৰি আছিলে, পুখুৰী আছিলে। গা ধোৱা পানীবোৰ এইফালেদি ওলাই আহে। মই দেখুৱাইছোঁ আপোনালোকক, চাওক। এইটো ড্ৰেইন বনাই দিছে তেওঁ। এইটো ড্ৰেইনটো সম্পূৰ্ণৰূপে এইটো হ'ল মেইন ড্ৰেইন হয় গাহৰি ফাৰ্মৰ, এইটো মেইন ড্ৰেইন। এইটো এটা ড্ৰেইন আছে, আৰু এই ড্ৰেইনেদিয়ে মানে গাহৰি যিমানবোৰ মানে শৌচ পেচাব হয়, মল মূত্ৰটো বিশেষ এই ড্ৰেইনৰ বাহিৰে দি পেলাব পাৰে। মই দেখুৱাইছোঁ আপোনালোকক, এয়া চাওক। এইটো যিমানবোৰ মানে ওলায় মল মূত্ৰ, সম্পূৰ্ণ মানে এই ড্ৰেইনটো ভিতৰেদি মানে পাৰ হৈ যায়, আৰু এইটো বটলেদি তেওঁ মানে নিজেই মানে ইয়াত চাফা কৰে। আৰু এইটো এটা ড্ৰেইন বনাই ৰাখিছে, এইটো ড্ৰেইনটো সম্পূৰ্ণ ব্লক কৰি ৰাখিছে, কিয়নো সেইফালেদি মানে যাব পাৰে, তেতিয়াহে মানে ইয়াত মানে ব্লক কৰি ৰাখিছে। আৰু ইয়াত মানে যিমানবোৰ দেখা পাইছে আপোনালোকে নেটবোৰ, বৰ্তমান সেই নেটবোৰ মানে সম্পূৰ্ণ মানে ধ্বংস হৈ গৈছে। আৰু এইটো হ'ল 4 ফুট, 4 ফুটলৈকে মানে এইটো সম্পূৰ্ণ মানে জোখ আছিলে। এইটো ইমানলৈকে মানে পানী হৈছে, প্ৰায় 3.5 ফুটলৈকে
পানী হৈছে মানে প্ৰায় ধৰক আৰু 1 ফুটমান বাকী থাকিল আৰু এই ফাৰ্মখন সম্পূৰ্ণ বুৰ যাবৰ কাৰণে এইটো 4 ফুটমান আছিলে তাৰে মানে এই সম্পূৰ্ণৰূপে মানে পানী মানে সোমাই বৰ্তমান এই ফাৰ্মখনৰ সম্পূৰ্ণ ক্ষতিগ্ৰস্ত কৰিছে মই দেখুৱাইছোঁ আপোনালোকক ইয়াৰে যিমানখিনি মানে তেওঁ পকা কনষ্ট্ৰাকশ্যন বনাইছিলে যদিও এই পকা দেখিছে আপোনালোকে এয়া পকা মানে সম্পূৰ্ণভাৱে তেওঁ মানে নিজেই মানে ঘৰতে মানে মেৰামতি কৰি লৈছে চিমেণ্ট দি তেওঁ ঢালাই কৰি লৈছে আকৌ পুনৰ তেওঁ চিমেণ্ট দি ঢালাই কৰিবলগীয়া হৈছে বৰ্তমান এই বাঢ়নী পানীয়ে সোমাই সম্পূৰ্ণৰূপে মানে এইটো ৰুম তেওঁ মানে সম্পূৰ্ণৰূপে ডাঙৰ কৰি বনাই লৈছিলে আৰু ইয়াত মানে মাটি আছিলে মাটি দি সম্পূৰ্ণ ফিল আপ কৰিছিলে কিন্তু বাঢ়নী পানীয়ে সম্পূৰ্ণ সোমাই এই মাটিবোৰ মানে উলিয়াই লৈ গুচি গ'ল এইটো বিম আপোনালোকে নিশ্চয় দেখা পাইছে এই বিমটো সমপৰ্যায়ে মানে মাটি তুলি দিয়া হৈছিলে বাঢ়নী পানীয়ে সম্পূৰ্ণৰূপে এই মাটিটো ইয়াৰ পৰা সম্পূৰ্ণৰূপে উলিয়াই লৈ গুচি গ'ল আৰু এতিয়া আগতে দুটা গাহৰিয়ে মানে এই মাটিটো মানে সমানে মানে খান্দিছিলে যদিও খান্দিছিলে কিন্তু বাঢ়নী পানীয়ে সম্পূৰ্ণ উলিয়াই লৈ গুচি গ'ল আৰু ধননাথে তেওঁ লগ বন্ধুৰ সৈতে এই ফাৰ্মখন ক্ৰমান্বয়ে চাফা কৰিবলৈ ল'লে কিয়নো যি বাঢ়নী পানী সোমাইছিলে এই বাঢ়নী পানী সোমোৱাৰ ফলতে হয়তো গোটেই ফাৰ্মখন মানে পৰিষ্কাৰ কৰি ল'ব লাগিব যদি পৰিষ্কাৰ কৰি নলয় তেনেহ'লে হয়তো গাহৰি গাত হয়তো কিছু বীজাণু হয়তো লাগি যাব পাৰে বা লাগিবও পাৰে গতিকে এই বীজাণুবোৰ যদি প্ৰকৃততে যদি গাহৰিবোৰ গৰাত যদি লাগিবলগীয়া হয় নিশ্চয় গাহৰি হয়তো বেমাৰ বিঘিনি হ'ব পাৰে সেই গতিকে এই ফাৰ্মখন আগতীয়াকৈ চাফা কৰি লৈছে আৰু এই চাফা কৰোঁতে ইয়াত চূণ পটাছ আৰু ব্লিচিং পাউডাৰ লগতে আৰু নানা ধৰণৰ মানে ঔষধ পাতি ইয়াত ব্যৱহাৰ কৰা হৈছে য'ত নেকি ইয়াত এই ঔষধ পাতিখিনি ব্যৱহাৰ কৰিলে হয়তো এই বীজাণুমুক্ত হ'ব পাৰে এই ফাৰ্মখন গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ জয় আই অসম